তো বন্ধুসকল মোৰ হাতত আহি পৰিছে এটা ব্ৰেণ্ড নিউ লাঞ্চ মোবাইল ফোন Infinix Hot 10 Pro আমি এক অলপ দেৰি নকৈ জলদি আনবক্সিং ষ্টাৰ্ট কৰিম নমস্কাৰ বন্ধুসকল টিপিজি বুলেট লভাৰ চেনেললৈ মই স্বাগতম জনাইছো আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি ল'ব আৰু সাইডত থকা ঘণ্টি বুটামটো আপোনালোকে টিপি ল'ব তো বন্ধুসকল অলপ দেৰি নকৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল সব হাতত আছে মোৰ এই মোবাইল তো মই ইয়াক এতিয়া জলদি আনবক্সিং কৰোঁ চাই থাকক ভিডিঅ'টো তো বন্ধুসকল আমি অলপ বক্সটোৰ সাইজ স্কোৱাৰটো অকমান দেখাব বিচাৰিছোঁ আপোনালোকক তো প্ৰথম আমি ইয়াৰ পৰা ষ্টাৰ্ট দিওঁ 4GB RAM 64GB ইণ্টাৰনেল মেমৰি আছে ইয়াত আপোনাৰ আপোনালোকৰ হাই গেমিং পাৰফৰ্মেঞ্চ দিছে তাৰপিছত আপোনালোকৰ 6.78 ফুল ভিউ ডিসপ্লে যেটো সাইজ মানে আপোনালোকৰ মোবাইলৰ এই সাইজটো দিছে আপোনালোক আৰু আপোনালোকৰ পাৱাৰ মাৰাথন টেক এম্বেডেড এজনটো মানে বেটাৰি কেপাসিটি আপোনালোকক 5200 mAh ৰ কেপাসিটি দিছে তাৰপিছত আপোনালোকৰ কেমেৰা কেপাসিটি 16 মেগাপিক্সেল কোৱাড কেমেৰা দিছে তাৰপিছত আহি গ'ল আপোনাৰ DTS অডিও প্ৰসেসিং অডিও সাউণ্ডৰ কথাটো দিছে আপোনালোকক ফেস আনলক এণ্ড ফিংগাৰপ্ৰিন্ট দিছে মেড ইন ইণ্ডিয়া হয় আৰু ইয়াৰ দামটো আপোনালোকক দিছে 11999 12000 সামথিং মানে তো ঠিক আছে বন্ধুসকল অলপ দেৰি নকৰোঁ এতিয়া আনবক্সিং ষ্টাৰ্ট দিওঁ তো বন্ধুসকল বক্সটো প্ৰথমতে আমি পাইছো Infinix ইউজাৰ মেনুৱেল ঠিক আছে তাৰ পাছত আহি গ'ল আপোনালোকৰ বন্ধুসকল এখন দিছে আপোনালোকৰ ওৱাৰেণ্টি কাৰ্ড Infinixৰ 1 year ওৱাৰেণ্টি আছে তাৰ পাছত Infinix X ক্লাবৰ ফালৰ পৰা এখন কাৰ্ড দিছে ঠিক আছে বন্ধুসকল সাইডত থৈছো এখন তাৰ পাছত আমি আহো মোবাইলটোলৈ তো হয়তো মোবাইলটো এইটো মই সাইডত থৈছো তাৰ পাছতে আমাৰ লগত এসেসৰিজ কি আহিছে আমি তাকে চাওঁ তো বন্ধুসকল আপোনালোকৰ 5 ভোল্টৰ এডাপ্টাৰ দিছে তো লগতে USB কেবল দিছে তাৰ পাছত আহি গ'ল বন্ধুসকল ইনজেক্ট পিন দিছে ইয়াৰ পিছতে আহি গ'ল বন্ধুসকল এখন টেম্পাৰ গ্লাছ দিছে আৰু এটা আপোনালোকৰ ধুনিয়া বেক কভাৰ এটা দিছে তো বন্ধুসকল আমি মোবাইললৈ যাওঁ তো ইয়াত এখন ষ্টিকাৰ দিছে এই ষ্টিকাৰটো আমি এৰুৱাব লাগিব তো ঠিক আছে বন্ধুসকল আমি অলপ বেক সাইডটো দেখাওঁ তো বেক সাইডটোত আপোনালোকে চক এটা কভাৰ দিছে এটো আমি এৰুৱাব লাগিব আমি ইয়াত কেমেৰা চক আপোনাৰ 16 মেগাপিক্সেল আপোনাৰ AI কোৱাড কেমেৰা দিছে আপোনালোকক ফ্লাশ লাইট দিছে এডোখত আৰু আপোনালোকৰ ফিংগাৰপ্ৰিন্ট দিছে ইয়াত ধুনিয়া লুক তো সব বন্ধুসকল কালাৰ ইয়াৰ ধুনিয়া কালাৰ ফ্ৰণ্ট কেমেৰা দিছে আপোনাৰ 8 মেগাপিক্সেলৰ তো বন্ধুসকল সব আপোনালোকৰ ইয়াতে ভলিউম কি দিছে আপোনালোকৰ ইয়াত আৰু ইয়াতে দিছে লক কি এফালে আপোনালোকৰ মেমৰি কাৰ্ড স্লট আছে এটো মেমৰি কাৰ্ড স্লট প্লাস সিম কাৰ্ড স্লট এটো ইনজেক্ট পিন দিছে আপোনালোকৰ ইয়াৰ পৰা পুশ কৰি তো উলিয়াব লাগিব লাগি যাব আপোনালোকৰ মেমৰি লাগি যাব একে জায়গাত তো বন্ধুসকল মই এটো মোবাইলটো অন কৰি চাওঁ তো বন্ধুসকল বৰ ধুনিয়া মোবাইল এটো ধুনিয়া মই কেনেকৈ বুজাম আপোনালোকক যিখন ৱালপেপাৰ দিছে ৱালপেপাৰ চক আপোনালোকে এবাৰ চক ৱালপেপাৰ চক বন্ধুসকল পেঙ্গুইনৰ চকুৰ চক আপোনালোকে কেমেৰা তো মোটামুটি বন্ধুসকল মই মোবাইলটো বহুত ভাল পালো মোবাইলটো মই আপোনালোকক সাজেষ্ট কৰিব এটো ইউজ কৰিব পাৰে আপোনালোকে মই মানে এটো আপোনালোকৰ ৰিভিউ মই জাস্ট আনবক্সিংৰ ৰিভিউত মই গম পাইছো যে কি এটো একচুয়ালি বহুত আৰু Infinix মোবাইলৰ আপোনালোকে সাৰ্ভিস চেণ্টাৰ পাই যাব বহুত আসামত পাব অল ইণ্ডিয়াৰ এটো সাৰ্ভিস হয় মেক ইন ইণ্ডিয়া হয় যে অল আসামত আপোনালোকে এটো সাৰ্ভিস চেণ্টাৰ পাই যাব আপুনি জোৰে নহওক কোন জুনে ডিস্ট্ৰিক্টত নহওক আপোনালোকে প্ৰত্যেকটো ডিস্ট্ৰিক্টতে মানে আপোনালোকৰ সাৰ্ভিস চেণ্টাৰ আছে তো আপোনালোকে চিন্তা কৰিবলগীয়া একো বিষয় নাই এই মোবাইলটো ল'ব পাৰে আৰু এই মোবাইলটো হয়তো মোবাইলটো ৰানিঙতে আছে বৰ্তমান ৰেংকো ভাল পাইছে তো আপোনালোকে এটো ফ্লিপকাৰ্টতে আপোনালোকে এটো বাই কৰিব পাৰিব বৰ্তমান মুহূৰ্তত এটো অফলাইন বজাৰতো উপলব্ধ হৈছে ঠিক আছে বন্ধুসকল মই তাৰ লিংকটো মই ডেসক্ৰিপচনত দি দিছো আপোনালোকে নিজৰ চইজত আপোনালোকে Infinix যিকোনো মডেল আপুনি ল'ব পাৰে কিন্তু মই এটো নতুন নিউ মডেল লঞ্চ হোৱা কাৰণে মই আপোনালোকক এটো জাস্ট আজি মই আপোনালোকক দেখুৱাইছো তো বন্ধুসকল লয় নলয় হেতু আপোনালোকৰ কথা কিন্তু মই আপোনালোকক এই মোবাইলটোৰ বিষয়ে যিমানখিনি
মই যিমানখিনি পালোঁ মোবাইলটো এক্সপিৰিয়েঞ্চত আপোনালোকক কৈছোঁ আপোনালোকে ল'ব পাৰে এই মোবাইলটো Infinix যিকোনো মডেল আপোনালোকে ল'ব পাৰে বৰ ভাল ব্ৰেণ্ডৰে বুলি ক'ব পাৰি কাৰণ এইটো বহুত পপুলাৰ হৈছে বৰ্তমান মুহূৰ্তত মই জোৰ কৰি আপোনালোকক কোৱা নাই কিন্তু আপোনালোকে ল'ব পাৰে ট্ৰাই কৰিব পাৰে কাৰণ মই ট্ৰাই কৰিছোঁ মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই কৈছোঁ আপোনালোকে ল'ব পাৰে এইটো তো ঠিক আছে বন্ধুসকল তো আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব তো আজিলৈ বাই জয় আই অসম